সো গাইজ মানে ৰাতিপুৱাই আহি দেখিলোঁ যে মানে কি আমাৰ শাক পাচলিৰ বেৰখনত এইডাল সাপ মানে লাগি আছে। এতিয়া ইয়াক কেনেকৈ মানে গুচাব পাৰি তাকে, গতিকে সাপখৰ কি বা সাপ কিন্তু নাজানো মই বাৰু। সাপখৰ কিন্তু ভাল ডাঙৰে হ'ব, সাপখৰ তিনি হাতমান হ'ব দীঘল বাৰু। চাওঁ কেনেকৈ ইয়াক মানে জালখন কাটি ওলাব পাৰি।